Hello everyone, ki khabar tumalokor moi jotishmoy borua aru aji tumalokor babe loi aisu ketaman most important common question aru ekita bahut expected question hoy tumalokor matric or ahibo pare mane ohar chance 100% na thakilo 99.99% ase orthat ekita tumalokor babe bahut beshi important question hoy re etia saba aru etu chapter to ase chapter 9 tumalokor science or aru chapter to asile তোমালোকৰ বংশগতি আৰু ক্ৰমবিকাশ এই চেপ্টাৰটো পৰা কেতিয়াবা বহুত কমন কোৱেশ্চন লোৱা হৈছে এটা বহুত এক্সপেক্টেড কোৱেশ্চন হয় এটা তোমালোকে চাবা ফার্স্ট কোৱেশ্চনটো হৈছে জীৱৰ জীৱন কালৰ আৰ্জিত চৰিত্ৰবিলাক তাৰ সতি সন্ততি লৈ কিয় বংশানুক্ৰমিক প্ৰবাহ নঘটে মানে সোৱা যে কোনোবা এজন মানুহৰ যদি জন্মৰ পিছত যদি কিবা এটা ডিজিজ হয় বা বেমাৰ হয় তেতিয়া হলে সেই বেমাৰ পিছৰ প্ৰজন্মলৈ কিয় নাযায় এটো হৰিছে মানে যেটো আৰ্জিত চৰিত্ৰবিলাক হয় হ্যাঁ যেটো আৰ্জিত চৰিত্ৰ হয় আৰ্জিত চৰিত্ৰবিলাক কি হয় প্ৰবাহ নঘটে এতিয়া ধৰা তুমি কিবা এটা চৰিত্ৰ তুমি অৰ্জন কৰিলা হ্যাঁ তুমি ধৰা ভালদৰে পঢ়িলা শুনিলা শিকিলা তুমি বহুত কিবা কিবি লাইফত কৰি গলা কিন্তু তোমাৰ পিছৰ প্ৰজন্ম এইটো নোৱাৰিবও পাৰে অৰ্থাৎ কি এইটো আনুবংশিকভাৱে প্ৰবাহ নঘটে এইটো হৈছে আৰ্জিত আৰু আৰ্জিত চৰিত্ৰবিলাক কেতিয়াও প্ৰবাহ নঘটে নেক্সট ৱা কেনেকৈ পিতৃপুৰুষৰ মাতৃপুৰুষ সমান জিনীয় অৱদান আপত্য জনলৈ হস্তান্তৰ কৰে যে কেনেদৰে কেনেদৰে জিনীয় অৱদান কেনেদৰে জিনীয় পদাৰ্থসমূহ সমান অৱদানৰ হয় এইটো সুধিছে মানে এইটো পেজ নম্বৰ আছে 159 ইয়াতে বহুত বেছি ইম্পৰ্টেণ্ট কথাটো হৈছে যে মই কমনটো দিছোঁ লগতে পেজ নম্বৰ তোমালোকক দি দিছোঁ যাতে তোমালোকৰ বহুত হেল্প হয় নেক্সট কুৱেশ্যন চোৱা বিৱৰ্তন প্ৰক্ৰিয়াত জীৱাশ্মৰ গুৰুত্ব সম্বন্ধে ব্যাখ্যা কৰে এইটো বহুত বেছি ইম্পৰ্টেণ্ট হয় চ' এইটো তোমালোকে চাবা পেজ নম্বৰ দিয়া আছে 159 যে বিৱৰ্তনৰ প্ৰক্ৰিয়াত জীৱাশ্মবিলাকে কেনেদৰে প্ৰভাৱ পেলায় সেইটো হৈছে কুৱেশ্যনটো চ' নেক্সট চাই নম্বৰ এইটো মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন হয় যে মানুহৰ সন্তানৰ লিংগ নিৰ্ধাৰণ কিদৰে কৰা হয় এইটো বহুত বেছি ইম্পৰ্টেণ্ট হয় আৰু এইটো বহুতবাৰ আহিছেও তোমালোকৰ এক্সাম্পল গতিকে এইটোৰ পেজ নম্বৰ দিয়া আছে 147 গতিকে এইটো ধুনীয়াকৈ চাবা আৰু ক্ৰমজনবিলাক চাবা কি কি আছিলে যে এক্স ৱাই তেনেদৰে চাবা আৰু নেক্সট এটা এটা এম চি কিউ মই তোমালোকৰ কাৰণে ৰাখিছোঁ যে তলৰ কোনটো জীৱৰ আনুবংশিক পদাৰ্থ এ দিয়া আছে ডি এন এ ডি বি দিয়া আছে প্ৰটিন চি কাৰ্বহাইড্ৰেট চি ক্ৰমজম চ' ইয়াৰে কোনটো হ'ব তোমালোকৰ ইয়াৰে হ'ব তোমালোকৰ ডি এন এ অপশ্যন এ ডি এন এ জীৱৰ আনুবংশিক পদাৰ্থ হয় চ' এনেধৰণৰ কিছুমান কুৱেশ্যন মই ৰেগুলাৰলি এইটো চেনেলত তোমালোকক মই দিবলৈ ট্ৰাই কৰিম আৰু দি যাম গতিকে এই লাষ্টৰ সময়খিনিত তোমালোকে মোৰ চেনেলৰ লগত জড়িত হৈ থকা তোমালোকৰ নিশ্চয় ৰিজাল্ট ভাল হ'ব আৰু 95+ মাৰ্কছ বিজ্ঞানত আহি যাব পাৰে আহিবই মানে খাটাং যদি মই কোৱাখিনি তোমালোকে ফ'ল' কৰা আৰু চেনেলটোৰ লগত তোমালোকে এতিয়াৰ পৰা জড়িত হৈ থকা তোমালোকৰ এক্সামৰ আগদিনালৈকে গতিকে এনেকৈ এনেধৰণৰ কিছুমান বহুত কমন কুৱেশ্যন আহিব গোটেইটা চেপ্টাৰৰ বাবে আৰু সদায়ে এম চি কিউবিলাক মই দি যাম এনেকৈ কমন কুৱেশ্যন লগত এম চি কিউ গতিকে তোমালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিবা আৰু লগৰ সকলোবিলাকলৈকে ভিডিঅ'টো শ্বেয়াৰ কৰি দিবা আৰু হোৱাটছআপ ষ্টেটাছত এইকেইদিন এইটো লিংকে ৰাখিবা এইটো ভিডিঅ'ৰ লিংক গতিকে ধন্যবাদ।